नमस्कार एंड निरंजन कर्मी यूट्यूब चेनेल आपनलोगक वेलकम जानाइछो। सो आपनलोगे भिडिओ तो आरम्भ करार आगते कै दिछो जे जदि यूट्यूब चेनेल तो सबसक्राइब करा नाइ सबसक्राइब तो करि लबो आरु बेल आइकन तो छुइ दिबो जाते जिकोनो आपडेट इनफर्मेशन आपनलोगक आमी जदि दिउ आगते कै पाबर कारणे। ठीक है, सो आज आम डिस्काश कर एन एन शैकिया कलेज एडमिशन फर्म फिलप तो कैनेक फिलप कर यू आर एल तो कौन तो है आम डेसक्रिप्शन तो दीम आपनी डेसक्रिप्शन अपशन गई पे तक अपना गोटे डिटेल्स तक अपनी फलो कर लग। ठीक है, सो आम इतना कम्पिटार स्क्रीन ले जाऊँ कम्पिटार स्क्रीन में कम्प्लीट प्रसिडियर तो अपना देखा जा स्क्रीन आई गलो लैपटप स्क्रीन अगे सब एन एन शैकिया कलेज अपनी गुगलते मार गुगल तो खुल लग गूगल तो खुली लो अपनी इते मार पे एन एन शैकिया कलेज एन एन शैकिया कलेज एन एन शैकिया कलेज मार दिया प्रथम लिंक अपनी क्लिक कर। ठीक है, सो प्रथम लिंक क्लिक कर पिछत सब अपना इते लिखा आए प्रथम ऊपर दिया फर्स्ट सेमिस्टार अनलाइन एडमिशन पोर्टल। सो इत आनी क्लिक कर लेना हम और इतने अपना तलब लिखा कॉमन ऑनलाइन एडमिशन पोर्टल आसाम हायर सेकेंडरी एजुकेशन काउंसिल। सो इत आनी लिंक तो जो क्लिक कर एडमिशन पोर्टल खोल हम इतना लिखी दी है ओपेन 11 अगस्त 25 अगस्त लेके अपना एडमिशन चलि आर्ट्स एंड साइंस। सो आपनलोगे इतना क्लिक कर लगे कितना इतना क्लिक कर ले अपना कि तेलोगर डोमेन तो खोल लगे। तो इतना आपनी कि लगे इतना ये तो बेक करो सेम आपनी और एट पेज खुली लग और एट पेज खुल गूगल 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 डट कम इतना अपना कि लिखिसे दर्पण बस्तु तो कपि कर लग अक अपनी यू आर एल तो कपि कर लग। ठीक है, सो यू आर एल तो कपि कर इतने अपनी पेस्ट कर दी गूगल गूगल पेस्ट कर दियारे इते अपना सब इतना दर्पण आसाम हायर सेकेंडरी एडुकेशन ऑनलाइन एडमिशन पोर्टल ये तो आ गल। ठीक है ना, सो इत आम प्रथम लिंक जा दर्पण आ गल कन्टिन्यू एज एज स्टूडेंट कन्टिन्यू एज स्टूडेंट क्लिक कर मोबाइल नम्बर तो मार मोबाइल नम्बर तो मार डेट अफ बार्थ मार अपनी मेट्रिकर जी एडमिट आसे एडमिट तो यूज कर एडमिट तो करें अपना स्पेलिंग अपना डकुमेंट्स नाम मिसमेट्स नो ये तो अपनी मिस नक एडमिटर मते प्रवेश कारण डेट अफ बार्थ सार्टिफिकेट भूलो थे। सो एडमिटे अपना पिछर गोटेखी मिली थको एडमिटर पर। ठीक है, डेट अफ बार्थ मार डेट मन्थ और इयर डेट हो गल 2702-2002 पिन तो अपनी 4 डिजिट पिन आपनर मते निजर मते जिकोनो 4टा अंकर पिन दिब पारे। ठीक है, सो ए पिन तो अपना पिसर लॉगिन करते लागिबो। रेजिस्टार ए न्यू अकाउंट बुली आसे रेजिस्टार प्रथम आमी लॉगिन करी आसिलु। सो लॉगिन करिबो ना लागे रेजिस्टार ए न्यू अकाउंट हबो प्रथम सिलेक्शन अफ द दर्पण स्टूडेंट रेजिस्ट्रेशन सेबा सिलेक्स 2021 रोल नंबर B21 नंबर हो गल 020 अपना एड्रेस तो भराब लगे अपना कैंडिडेटर एड्रेस तो भराब लगे एड्रेस तो भरा लगनार गाँव नाम और गाँव नाम पोस्ट ऑफिस खाली अपना एक कथा इतना डट कमा ये यूज नक। ठीक है, तपते सब इतना अपना सिलेक्ट क्राइटेरिया रिजन तो हिंदुजिम जी है अपना रिजन तरपत अपना गल कास्ट मेल फिमेल तब अपना क्या टी ट्राइब कम्युनिटी पड़े निकी जो पड़े येस ना नो हम और इ डब्ल्यू एस बिलो इकोनॉमिक वेकार है निकी। सो हेतु जो येस है येस भराब लगे खाली तक सके इनकम सर्टिफिकेट विचार यार पिछले अपना सब पासपोर्ट फटो अपलोड कर लगे पासपोर्ट फटो अपने काम कर फटो मारि व्हाट्सएपते लो लग व्हाट्सएप लगनी जो लैपटप कर तो अपने रिमूव डट बी जी वेबसाइट गए बेकग्राउंड रिमूव कर
এই আপনাকে বা হোয়াইট ওয়াল এখনের কাকতে ফটো তুলি হোয়াটসঅ্যাপত লৈ লব। হোয়াটসঅ্যাপতে লৈ আপনাদের এটা ক্রপ করে পিনে মোবাইলতে লৈ লব। তারপর আপনি ডাউনলোড করে এই ফটো আপনি আপলোড করে দিব পাইব। আর মার্কশিটখনও আপনাদের হোয়াটসঅ্যাপতে লৈ লব। মার্কশিট লাগিব, কাস্ট লাগিব, ঠিক আছে, যার জেনারেল কাস্ট তাকতো কাস্ট না লাগে। আর যদি আপনি ও বি সি এম ও বি সি এস সি এস টি হয় তেতিয়া লাগিব। তো ফটোখন আমি আপলোড করে দিম। ফটোখন আপলোড করে দিলো। তারপিছতে আহি গেল আপনার মার্কশিটখন আপলোড, 10 ক্লাস মার্কশিট। মার্কশিটখন আপনার লওয়া নাই, কিন্তু ইয়াত সব মেনশন করে দিছে কোনো জেপিজি পিএনজি এইবিলাকে আছে। সো আপনাদের কি করব লাগবে ইয়ার কারণে আপনাদের এই মার্কশিটখন তো পিডিএফত আছে। তো পিডিএফত থাকলে কি করব, আপনাদের ইয়াক গুগলত যাব। গুগলত গিয়ে পিডিএফটো জেপিজি অপশনটা আছে, পিডিএফটো জেপিজি অপশনটা গুছি যাব। পিডিএফটো জেপিজি অপশনটা গুছি যাওয়ার লগে লগে এতিয়া আপনার কি হব, আপনাদের কনভার্ট করে লব লাগিব, ঠিক আছে। সো আপনাদের সাইটত গুগল গুগলত বা ডাইরেক্ট বারডালত মারি দিব পাৰিব পিডিএফ টু জেপিজি কনভার্টার, ঠিক আছে। সো এইটো মারি দিয়ার লগে প্রথমটাতে আপনাদের ক্লিক করব পাৰিব, যেটো আহে। তো পিডিএফ বা মার্কশিটখন আপলোড করে দিব। আপলোড করে ইয়াতে নর্ম প্রথমটাতে সিলেক্ট করব কনভার্ট এন্টার পেজ বলে। প্রথমটা ক্লিক করে প্রসে কন চুজ অপশন করে কনভার্ট করে দিব। তো ইয়াতে হয়ে যাওয়ার লগে লগে ডাউনলোড ডাউনলোড জিপ ফাইল, জিপ ফাইল মানে যদি কেবাটাও পিডিএফ থাকে তেতিয়া জিপ ফাইল, জিপ ফাইলে থাকব। সো আমার কেবাটাও না লাগে, আমার অকল ফার্স্ট পেজটোহে লাগে। তো ফার্স্ট পেজটোর কারণে আপনি এই পেজটোর তলতে সব ডাউনলোড বলে অপশন আছে প্রতিটা পেজতে। তো এই পেজের তলতে আছে, এই ডাউনলোড করে দিল। ডাউনলোড করে আপনি সেই সেম ফোল্ডারতে সেভ করে লব, ঠিক আছে। এই মার্কশিটটো মার্কশিটখন আপলোড করে দিল। এটা আপনার লাগিব কাজখন, কাজখন আমাক লাগে। সো কাজখনের কারণে আপনি কাজখন সেম হোয়াটসঅ্যাপত লৈ লব। সো কাজখন কাজখন আমি হোয়াটসঅ্যাপতে লৈ ললো। হোয়াটসঅ্যাপত লৈ কপি করে লব। কপি করে আপনি কি করব, এইটো আপনি আর একটা কাম করব পারে। কপি করে আপনি ধরক সেভ করে লোক, সেভ করে ললে আপনার ফোল্ডারটোতে। তারপরে আপনার ইয়াত যদি মাইক্রোসফট মাইক্রোসফট ওয়ার্ডর যদি ফাইলটো আছে তেতিয়া আপনার ইয়াত একটা অপশন পাব মাইক্রোসফট পিকচার পিকচার এডিটর বলে, ঠিক আছে। তো ফটোখনের উপর ক্লিক করে মাইক্রোসফট অফিস পিকচার ম্যানেজার আপনি করলেও হয়ে যায়। তো আমাকে ফটোখন বর্তমান মোৰ ইয়াত অফিসটো ইনস্টল নাই। সো আমি কি করিম, ফটোশপত যাম। ফটোশপত কন্ট্রোল এন মারি ইয়াত পেস্ট মারি লম। তারপরে ক্রপ সিম্বলটো লৈ ক্রপ করে দিম আমি, ঠিক আছে। ক্রপটো ক্রপ করে আমি ফটোখন ফোল্ডারত সেভ করে লম। সো এইটো একেবারে সিম্পল, কিন্তু সবর কম্পিউটার ধরো ফটোশপটো না থাকে। সো আপনার কারণে আরো সিম্পল হব মাইক্রোসফট অফিস পিকচার ম্যানেজার। ফটোখন আপনি ডেস্কটপত সেভ করে লো, তার তাতে রাইট ক্লিক করে আপনি সব ওপেন উইথ করব। ওপেন উইথ করার লগে লগে তাতে যদি আপনার ওয়ার্ড ইনস্টল আছে সো আহিবই মাইক্রোসফট অফিস পিকচার ম্যানেজার বলে। সেইটো আপনি ক্লিক করে আপনি তাতে ক্রপ করে লোক বা মোবাইলতো আপনি ক্রপ করে সেন্ড করলেই হল। মোবাইলতো ইমানখিনি আপনি করব দরকারে নাই, ক্রপ করে আপনি সেন্ড করলে তেতিয়া আপনি ডাইরেক্ট আপলোড করে দিব পাৰিব, ঠিক আছে। তারপরে সব এইটো আপনার পিনটো আপনি নিজের মতে দি লব। পিনটো দি লৈ কারণ পিছত লগ ইন করলে লাগিব। তারপরে আপনি এবার ভেরিফাই করে লব নামখিনি ডিটেলসখিনি সব ওকে আছে নে। রেজিস্টারত ক্লিক করে দিব, কনফার্ম করব কৈছে। ওকে করে দিয়ার লগে লগে আপনার রেজিস্ট্রেশন সাকসেসফুল হয়ে যাব। সব আপনার রেজিস্ট্রেশনটা হয়ে গেল, লগে লগে লগ ইনই হয়ে গেছে অটোমেটিক। সো ইয়াত আপনার চাব লাগিব কলেজ অপশনটোলে। কলেজ আপনি ইয়াত মানে কি হয়েছে, এইটো সাইড আপনার অসমত যিমান কলেজ আছে গোটেইখন 2400 কলেজ আছে দেখাইছে। 2400 কলেজরে আপনি এপ্লাই করব পাৰিব ইচ্ছা করলে, আপনি যোনটো কলেজত আপনার লাগে। সো ইয়াত আপনি কলেজখনের নামটো সার্চ করলে কোন কলেজত আপনি নামটো নাম এডমিশন লব, ঠিক আছে। এন এন শইকীয়া, এন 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 টু এন এনকেইটার মাজত স্পেস থাকবে লাগবে, নহলে সার্চ নহয়েছে। সো এন এন শইকীয়া তাতে আপনি স্পেস দিয়ে লিখব আর সার্চ করে দিব। সার্চ করে দিয়ার লগে এখন সব কলেজখন আহি গেল। কলেজত আমি ভিউ করলো, কলেজখনের প্রতি
ফটোটোৰ ওপৰতে আপুনি ক্লিক কৰি দিব, এই ডাঙৰকৈ ওলাই আহিব। চক আহি গ'ল। এতিয়া আমি যাব লাগিব ইয়াত আপোনাৰ আৰ্টছ ভিলেজ ওপৰত। আপুনি বেচিক প্ৰফাইলত যাব। বেচিক প্ৰফাইলত যোৱাৰ লগে লগে ইয়াত আপোনাৰ আৰ্ট ছিষ্টেম, আৰ্ট ছিষ্টেমত ক্লিক কৰি, ইয়াতে বেছি অপশ্যনেই নাই, জাষ্ট আৰ্ট ছিষ্টেমত ক্লিক বা ছায়েন্সত ক্লিক কৰি ইয়াতে আপোনাৰ ছাবজেক্টকেইটা ছিলেক্ট কৰিলে কি কি লাগে। ইংলিছটোতো লাগিব, তাৰপিছত MIL আপুনি ল'ব পাৰে, আছামিজ ল'ব পাৰে, আৰু যি যি লয় আপুনি ছিলেক্ট কৰি, পাঁচটা ছাবজেক্ট আপোনাৰ মেইন আৰু এটা কম হেৰি ইলেক্টিভ হয় পাছ কোৰ্চৰ কাৰণে, ঠিক আছে, ফৰ্থ ছাবজেক্ট হ'ব এটা। চ' সেই ছাবজেক্টকেইটা ছিলেক্ট কৰি আপুনি ৰেজিষ্টাৰ কৰি দিব, কি কি ছাবজেক্ট লাগে ছিলেক্ট কৰিলে, ছিলেক্ট কৰি আপুনি ৰেজিষ্টাৰত ক্লিক কৰি দিলে। চক এপ্লাই ফৰ এডমিশ্যনত ক্লিক কৰি দিব। এপ্লাই ফৰ এডমিশ্যন কৰি দিয়াৰ লগে লগে আপোনাৰ এইটো এপ্লিকেশ্যন গুচিয়ে যাব কলেজলৈ। চ' কলেজে এইটো ভেৰিফিকেশ্যন কৰি আপোনাক মেৰিটত পৰিবনে কি পৰিব এইটো কলেজে আপোনাক জনাব, বা কলেজতো গৈ নিজে এবাৰ খবৰ কৰিব, ঠিক আছে। চক এপ্লিকেশ্যন হৈ গ'ল, ডাউনলোড ৰিচিভ অপশ্যন আহি গৈছে, এইটো আপোনাৰ এপ্লিকেশ্যন ARN নাম্বাৰ আহি গ'ল 16-8-2000, ইমান 14-2442, এইটো এপ্লিকেশ্যন ARN নাম্বাৰটো আহি গ'ল, ঠিক আছে। চ' এইটোৱে কমপ্লিট প্ৰচিডিউৰ, এইটো ডাউনলোড ইমেজ কৰাৰ লগে লগে চব এপ্লিকেশ্যনখন আহি যাব। ইয়াত খালি এটা সিহঁতৰ একো আপডেট নাই, তাত মানে ডাউনলোড কৰিলে কিন্তু তাতে আপোনাৰ কি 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 ছাবজেক্ট আছে সেইটোও নোলায়, কি কি ছাবজেক্ট আপুনি দি ছিলেক্ট কৰিলে, অকল ARN নাম্বাৰটোৱে শ্ব' কৰিছে। এইটো কলেজে চাগে আপগ্ৰেড কৰিব, কাৰণ আজি এইটো প্ৰথম ষ্টাৰ্ট হৈছে। এইটো আপুনি ছেভ কৰি ল'ব আৰু প্ৰিণ্টো কৰি ল'ব পাৰে। এইটো চাওক, চ' ইমানে আছিলে আমাৰ হেৰি অনলাইন এপ্লিকেশ্যনৰ প্ৰচিডিউৰটো। চ' কিবা যদি আপোনালোকৰ কনফিউজন থাকে কমেণ্ট ছেকশ্যনত আপোনালোকৰ কণ্টেক্ট নম্বৰৰ সৈতে দি দিব পাৰিব, আমি পাৰিলে আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম, ঠিক আছে। কমেণ্ট কৰি জনাব কেনেকুৱা পালে। থেংক ইউ ছ' মাছ। আপোনালোকে চালে কেনেকৈ ফৰ্মটো ফিল আপ কৰা হ'ল, চ' কেনেকুৱা লাগিলে আৰু আপোনালোকৰ কামত আহিছেনে নাই সেইটো লিংকৰ মতে আপোনালোকে ফিল আপ কৰিব পাৰিছেনে নাই পৰা কমেণ্ট কৰি জনাব। আৰু ঘৰতে কৰিব পাৰিব, মোবাইলতো কৰিব পাৰিব, আৰু আপোনাৰ লেপটপ আছে যদি লেপটপৰ জৰিয়তেও কৰিব পাৰিব। একদম চিম্পল ষ্টেপছ, ইমান কোনো টান একো নাই। আৰু আজিকালি ধৰক ফৰ্মবিলাক আজিকালি ইজিয়ে কৰিছে, বহুত কম ষ্টেপতে শেষ কৰি দিছে। চ' যদি ভাল লাগিলে লাইক ছাবস্ক্ৰাইব কমেণ্ট কৰি দিব। থেংক ইউ ছ' মাছ, অল দ্য বেষ্ট।